এটা ফেসবুক অ্যাকাউন্ট একজন মজাদার আর এখন পঞ্চায়েতর কাহিনী মজাদারর নামত চলি আছে জব কার্ড মজাদারর অজ্ঞাতে 2008ৰ পৰা জব কার্ডৰ তালিকাত আছে মজাদারৰ নাম এটা ফেসবুক অ্যাকাউন্টে উদঙাইছে এখন পঞ্চায়েতৰ দুর্নীতি এটা ফেসবুক অ্যাকাউন্টে হাহাকার লগাইছে এখন পঞ্চায়েতত এজন ব্যক্তিয়ে নিজৰ নাম ব্যৱহাৰ নকৰি সদব নামেৰে এটা ফেক অ্যাকাউন্ট খুলি ফেসবুকত উদঙাইছে এখন পঞ্চায়েতৰ ইটোৰ পিছত হিতুকৈ দুর্নীতি যদিও ফেক অ্যাকাউন্ট খোলাটো অবৈধ কিন্তু এই ফেক অ্যাকাউন্টৰ বিৰুদ্ধে গুছৰ দিবলৈ সাহস হোৱা নাই সেই পঞ্চায়েতখনৰ ৰাকেশ হাজৰিকা নামৰ এই ফেসবুক অ্যাকাউন্টটো এতিয়া সন্ত্ৰাস পঞ্চায়েতৰ বাবে শিৱসাগৰ জিলাৰ মৰাপচাৰ গাঁও পঞ্চায়েত এই পঞ্চায়েতৰ ইটোৰ পিছত সিটোকৈ কুকৃতি এতিয়া ফেসবুকৰ পৃষ্ঠা এইজন মৰাপচাৰ মৌজাদাৰ পাৰ্থ প্ৰতিম বৰুৱা মৌজাদাৰৰ অজ্ঞাতে জব কাৰ্ডৰ তালিকাত আছে বৰুৱাৰ নাম এই বিষয়ে মই সম্পূৰ্ণ অজ্ঞাত আৰু এই বিষয়ে মই নাজানো কিন্তু 2000 এতিয়া মই এটা ফেসবুকত এটা পোষ্ট ওলাইছিলে সেই ফেসবুকত পোষ্টটো ওলাওঁতে তেতিয়া মই চাইছিলোঁ যে ফেসবুকত এজন ৰাকেশ হাজৰিকা বুলি এজন ব্যক্তিয়ে ফেসবুকত মানে পোষ্ট দিছে যে পাৰ্থপ্ৰতিম বৰুৱা মৌজাদাৰ তেখেতৰ নামতো জব কাৰ্ড চলি আছে 2008ৰ পৰা জব কাৰ্ড চলি আছে কিন্তু আচৰিতভাৱে মোৰ সেই জব কাৰ্ডখনত কোনো ধৰণৰ বেংক ডিটেইলছ নাই আৰু বাকীবিলাক জব কাৰ্ডত বেংক ডিটেইলছ আছে যে যদিহে জব কাৰ্ডৰ নামত মোৰ কিবা যদি মোৰ একাউণ্টত যদি ধন সোমাইছে তেতিয়াহ'লে মই হুতে মোলে মই ধন পৰিশোধ কৰিম এতিয়া পঞ্চায়তৰ বিৰুদ্ধে গোচৰ দিবলৈ সাজু হৈছে মৌজাদাৰ মই সেই পঞ্চায়তৰ বিৰুদ্ধে ব্যৱস্থা কৰিম আৰু সেই ফেক একাউণ্টটোৰ বিৰুদ্ধে মানে মই ব্যৱস্থা ল'ম মানে মই তাত থানাত এজাহাৰ দাখিল কৰিম আৰু কিয়নো দাখিল কৰিম কাৰণ মোৰ ডেজিগনেশ্যনটো ইউজ কৰিছে আইনে যেনেধৰণে ব্যৱস্থা কৰে আৰু ডিপাৰ্টমেণ্টেল এনকোৱাৰী হওক এইটো এটা কথা কৈছোঁ আৰু মই এইটো কথাও নিশ্চিত যে মোৰ জব কাৰ্ডটো ব্যৱহাৰ কৰি কোনোবাই হয়তো ইয়াত ধন সৰলোকে কৰি আছে কেৱল ইমানেই নহয় যাত্ৰী বালিকা বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী স্বামী ব্যৱসায়ী দুলাল বৰাৰ নামতো আছে জব কাৰ্ড প্ৰতিষ্ঠিত ব্যৱসায়ী পুলকেশ গগৈ আৰু বিকাশ শইকীয়াৰ নামতো আছে জব কাৰ্ড এই সকলো জব কাৰ্ড ইছ্যু কৰাৰ আঁৰত আছে হেনো গ্ৰাম ৰোজগাৰ সহায়ক দিব্যব্ৰত বৰুৱা ন মোবাইল মনিটৰিং ছিষ্টেমৰ পৰা কোনে কোনে পাইছে এতিয়া বৰ্তমান শ্ৰেণীত আজি অলপ দিনৰ পৰা চৰকাৰে কৰিলে আজি ঠিক আমি সোমোৱাৰ 4-5 মাহৰ পিছৰ পৰাই সেইটো হোৱাৰ পৰা আমাৰ জানিবলৈ উপায় নাইকিয়া হ'ল কাক কাক দিছে কিন্তু তাৰ আগত দুলাল বৰাই কিন্তু পাব নালাগে নালাগে মানে কেলে তেওঁ শিক্ষয়িত্ৰী হয় প্ৰধান শিক্ষয়িত্ৰী আমাৰ জাজি গাৰ্লছ হয় তেওঁক জব কাৰ্ড দিয়াটো ভুল বুলিয়ে কৈছোঁ মই জি আৰ এছজনৰ বিৰুদ্ধে কেছ দিবলৈ মানে তেওঁৰ লগত মই পাতি ল'ব লাগিব এইটো এতিয়াৰ স্কিম নহয় 17-18 স্কিম মোক জি আৰ এছে তেনেকেই ক'লে মোৰ পিৰিয়ডত যদি এতিয়া তেনেকুৱা কিবা খেলেং মেলেং পায় মই তেতিয়া কেছ দিম কিন্তু আগৰ পিৰিয়ডৰ বস্তুটোত মই আকৌ কেছ দি পেলাই মানে যিহেতু তেখেত ওচৰৰে মানুহ গতিকে লৈ মই 70টাটো মই কৰি ল'বলৈ বিচৰা নাই তাৰমানে কি হ'ল মই নাজানোৱেই মোক তোক সুধিব যে আপুনি তুমি কেনেকৈ জানিলা আগতে কাম এতিয়া কেনেকৈ জানিলা গতিকে সেইটো দিয়াটো মোৰ উচিত নহ'ব বুলি মই ভাবি লৈছোঁ কেমেৰাত দেখি অসুস্থতাৰ অজুহাত দেখুৱাই ফোনত আবুল তাবুল বকিছে জি আৰ এছে কেতিয়াবা যদি মৌজাদাৰৰ নামত জব কাৰ্ড উলিওৱা হৈছে কেতিয়াবা জব কাৰ্ড উলিওৱা হৈছে চৰকাৰী বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰ স্বামীৰ নামত অৰ্থাৎ জব কাৰ্ডৰ নামত লাখে লাখে টকা সৰুকুৱাই এই পঞ্চায়তখনে এক প্ৰকাৰ দুৰ্নীতিৰ বজাৰ বহুৱাইছে পিছে এই দুৰ্নীতিৰ দস্তাবেজৰ বিষয়ে নিমাত গৰিসাগৰ উন্নয়ন খণ্ড বিষয়াগৰাকী এনেকৈ আৰু কিমানৰ নামত ভুৱাকৈ জব কাৰ্ড উলিয়াই টকা সৰলোকি কৰিছে তাৰ হিচাপ ওলাব সঠিক তদন্তহে ভিডিঅ' জাৰ্নেলিষ্ট শশাংকৰ সৈতে শিৱসাগৰৰ পৰা পুষ্পমণি কাকতিৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত